নমস্কাৰ ফ্ৰেণ্ডসকল জব লেটাৰ্ছ হাছিনুৰ ইউটিউব চেনেলৰ আজিৰ এটা অন্যতম ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ। ফ্ৰেণ্ডসকল নিবনুৱা যুৱক যুৱতীৰ বাবে আজিৰ এইটো ভিডিঅ' বহুত ইম্পৰ্টেণ্ট হ'বলগীয়া আছে, কিয়নো আপোনালোকে নিশ্চয় ইতিমধ্যে গমেই পাইছে আমাৰ অসম চৰকাৰে যিমানকেইটা নিযুক্তি প্ৰক্ৰিয়া চলাই আছে এই নিযুক্তি প্ৰক্ৰিয়াৰ সম্ভাৱনা কেনেকুৱা বা আপোনালোকে তাত নিযুক্তি পাবনে। ইয়াত বহুতে ফ্ৰেণ্ডে মোক কমেণ্টত সুধি আছে যে নিযুক্তি প্ৰক্ৰিয়াটো কেনেকৈ চলাই আছে অসম চৰকাৰে, আমি একো গম নাপাওঁ। তো সেইকাৰণে আজি এইটো ভিডিঅ' আমি আপোনালোকৰ ওচৰত লৈ আনিছোঁ আৰু এইটোৰ ভিতৰত আপোনালোকে মানে সকলো ডিটেইলছ জানিব পাৰিব, মানে আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়াটো কেনেকৈ চলি আছে। ইয়াত বহুতো প্ৰাৰ্থীয়ে মোক কমেণ্টত সুধি আছে যে প্লিজ জনাব আমাৰ অসম চৰকাৰে যিমানকেইটা নিযুক্তি প্ৰক্ৰিয়া চলি আছে কেনেধৰণৰ তাত চিলেকশ্যন কৰা হ'ব বা কেনেকৈ নিযুক্তি প্ৰক্ৰিয়াটো চলি আছে আমি একো গম নাপাওঁ। কিয় নাপাওঁ বা তাত কি এটা ইম্পৰ্টেণ্ট টপিক লুকাই আছে আমি সেই বিষয়ে আমি এইটোৰ ভিতৰত আলোচনা কৰিম। আহক আমি গোটেইখিনি আলোচনা কৰিম আৰু আপোনালোকে ভিডিঅ'টো আৰম্ভৰ পৰা শেষলৈকে চাব। আহক এতিয়া আমি আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডসকল আপোনালোকে ইতিমধ্যে নিশ্চয় গমেই পাইছে বা জানা আপোনালোকে যে আমাৰ অসম চৰকাৰে 1 লাখ নিযুক্তিৰ যি প্ৰতিশ্ৰুতি চলাই আছে বা নিযুক্তি সম্পূৰ্ণ কৰিব বুলি এটা আশা আছে আমাৰ অসম চৰকাৰে, মানে স্বচ্ছ আৰু নিকাভাৱে এই নিযুক্তি প্ৰক্ৰিয়াটো আৰম্ভ হ'ব আৰু শেষ হ'ব। ইয়াত আপোনালোকে নিশ্চয় গমেই পাইছে আমাৰ যিখিনি কোভিড-19 সময়ত যি 3টা বছৰ পাৰ হৈ গৈছে, আমি বহুত কষ্টৰ মাধ্যমে আমি পাৰ কৰিছোঁ এই 3টা বছৰ। এইটো আমাৰ চৰকাৰে একো নুবুজে যে নিবনুৱালৈকে এইটো কথা চিন্তা কৰিব লাগিছিল আমাৰ অসম চৰকাৰক। কিয় এইটো কথা চিন্তা কৰা নাই বা কোনো নেতা এই কোভিড-19ৰ বিষয়ে মাথা মাৰা নাই যে আমাৰ এই নিবনুৱাবিলাকে 3টা বছৰ কোনো ধৰণৰ চাকৰি নোপোৱাৰ পৰা বঞ্চিত হৈ আছে। এওঁলোক বা এইবিলাক নিবনুৱাৰ বয়সৰ সীমা বাঢ়ি গৈছে, ইয়াৰ ওপৰত কিবা এটা কৰিব লাগিছিল, এনেকুৱা সিদ্ধান্ত নলয় কিয়। আপোনালোকে নিশ্চয় গমেই পাইছা যে আমাৰ যিখিনি অসম চৰকাৰে নিযুক্তি প্ৰক্ৰিয়াটো দিছিল মানে 1 লাখ, তাত 26,000 মানে এডিআৰ ৰিক্ৰুটমেণ্ট অৰ্থাৎ আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টত প্ৰায় 26,000 নিযুক্তি দিয়া হ'ব মে' মাহত। ইয়াত কি 26,000 কেণ্ডিডেট চাকৰি পাব? আপোনালোকৰ বিশ্বাস হয় নেকি কওকচোন বাৰু। যদি বিশ্বাস হয় মোক কমেণ্টত জনাব যে 26,000জন ল'ৰা ছোৱালী তাতে চাকৰি পাব। মোৰ কিন্তু বিশ্বাস নহয় ফ্ৰেণ্ড। তাত 26,000 নিবনুৱা চাকৰি নাপায়, তাত লাভেই নকৰিব 26,000। তাৰপিছত নেক্সট আহিল আমাৰ যিখিনি নেক্সট প্ৰক্ৰিয়াটো চলাই দিছে যে অসম পুলিচৰ ওপৰত কেইটা বিভাগ মিলি প্ৰায় 4,000 কিমানটা ভেকেঞ্চি মুকলি কৰি দিয়া হৈছিল, আৰু এই 4,000 ভেকেঞ্চিৰ ভিতৰত কি 4,000 কেণ্ডিডেটে চাকৰি লাভ কৰিব? কেতিয়াও নোৱাৰিব। ইয়াত চাওক ইমান কেইটা কেণ্ডিডেটৰ ভিতৰত কোনোবাই চেণ্ট্ৰেল লেভেল চাকৰি পাই আছে, কোনোবাই অসমত চাকৰি পাই আছে আৰু কোনোবাই নাই, একোতো নাই, অৰ্থাৎ তেওঁ দুটাতে চিলেকশ্যন হৈছে। আজি আমি সম্পূৰ্ণ প্ৰচেছ আমি আলোচনা কৰিম, গতিকে আপোনালোকে ভিডিঅ'টো আৰম্ভৰ পৰা শেষলৈকে চাব। আমি বাৰ কৈ আছোঁ আৰু আপোনালোকে যিমান পাৰিব এইটো ভিডিঅ' শ্বেয়াৰ কৰিব, কাৰণ বহুত ফেণ্টাষ্টিক হ'বলগীয়া আছে আজিৰ এইটো ভিডিঅ'। চাওক ফ্ৰেণ্ড, তাৰপিছত আমাৰ যিখিনি এক্সেছ কনিষ্টেবল, জেল ৱাৰ্ডাৰ, ফৰেষ্ট, তাৰপিছত আমাৰ হোমগাৰ্ডৰ তৰফৰ পৰা মানে যিখিনি পদ মুকলিকৈ দিয়া হৈছিল অৰ্থাৎ গ্ৰেড 4 বা গ্ৰেড 3 তাত ভেকেঞ্চি আছিল, এইবিলাকত যিখিনি কাট অফ গ'ল, কাট অফ কিমান গৈছে আপুনি কি জানে নেকি? যদি জানা মোক কমেণ্টত জনাওকচোন। জানা নেকি কাট অফ কিমান গৈছে? কোনো নাজানে যে কাট অফ ইমান গৈছে, কাৰণ ডাইৰেক্ট এডমিট কাৰ্ড, ৰিটেন টেষ্টৰ এডমিট কাৰ্ড ডাইৰেক্ট আপোনালোকে ডাউনলোড কৰাৰ এটা লিংক খোলাই দিছে। কিন্তু কেতিয়া ইয়াত আমাৰ অসম চৰকাৰক এটা কাম কৰিব লাগিছিল যে সেইখিনি কাট অফ কিমান গৈছে সেইখিনি এটা কাট অফৰ পেজ ৱেবছাইটত উল্লেখ কৰি দিব লাগিছিল যে কাট অফত কিমান গ'ল, তাত কিমান কেণ্ডিডেট ছিলেক্টেড হ'ল, একো গম নাপাওঁ। চাওকচোন বাৰু কেনেকৈ চাকৰি পাব বা আপোনালোকৰ কেনেকৈ এই অসমখন আগবাঢ়ি লৈ যাব পাৰিম নেকি? অসমখন এনেকৈ আগবাঢ়ি লৈ যাব পাৰিম? কেতিয়াও নোৱাৰিম। গতিকে তাৰ নেক্সটত এতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী ছাৰে কৈ আছে যে আমি 1 লাখ ল'ৰা ছোৱালীক 2 লাখকৈ টকা দিম। কোনসকলক এই 2 লাখকৈ টকা দিব? যিসকল নিবনুৱা চাকৰিৰ পৰা বঞ্চিত, যিসকল ল'ৰা চাকৰিৰ পৰা বঞ্চিত তেওঁলোকক 2 লাখকৈ টকা প্ৰদান কৰিব। গাত কি লিখা আছে নেকি যে তেওঁ নিবনুৱা, তেওঁ চাকৰি নাপালে তাত 1 লাখ মানুহক 2 লাখকৈ টকা দিব যি প্ৰদান কৰিব। তাত 1 লাখৰ ভিতৰত কিমান কেণ্ডিডেটে এপ্লিকেশ্যন কৰিব জানেনে বাৰু? বহুত সংখ্যক ইয়াত এপ্লাই কৰিব। কোনে পাব? কোনো নাজানে। সেইখিনি হৈছে আমাৰ অসম, এনেকুৱা হৈছে পলিটিক্স। এতিয়া আমি এটা কথা ক'বলৈ বিচাৰি আছোঁ যে প্লিজ যিসকলে চাই আছে ভিডিঅ'টো
পাৰিলে শ্বেয়াৰ কৰিব। আমি এটা অনুৰোধ জনাইছোঁ আমাৰ চিএম ছাৰক বা আমাৰ যিমান অসমত ডাঙৰ ডাঙৰ মানুহে আছে, যদি ভিডিঅ'টো চায় প্লিজ নিশ্চয় আপোনালোকে মন দি শুনিব কথাখিনি। চ' আমি এটা কথা ক'বলৈ বিচাৰিছোঁ, সেই কথাটো হৈছে নমস্কাৰ সকলোকে আমি জনাইছোঁ যে আমাৰ যিখিনি নিযুক্তি প্ৰক্ৰিয়াটো চলি আছে আমাৰ অসমত 1 লাখ নিযুক্তি, কিন্তু 1 লাখ নিবনুৱা বা 1 লাখ ল'ৰা ছোৱালী তাত চাকৰি নাপায়। কাৰণ এটা ল'ৰা 2-3টা বিভাগত তেওঁ চিলেক্টেড হৈছে বা এপাৰ্টমেণ্টটো লাভ কৰিব। ঠিক এনেকুৱা কিমান ল'ৰা মানে ওলাব জানেনে? প্ৰায় বৰ্তমান যিটো মানে ৰিচেণ্টলি হৈ আছে, সেইখিনিত প্ৰায় 30% কেণ্ডিডেট ওলাব। অৰ্থাৎ 100ৰ ভিতৰত 30জন কেণ্ডিডেটে এটাকৈ পোষ্টত মানে কেইটা বিভাগ মিলি এজনেই পাব, 3-4টা বিভাগ মিলি এজন কেণ্ডিডেটে লাভ কৰিব। এনেকুৱা প্ৰায় 30% লাভ কৰিব। যদি 30% এনেকুৱা লাভ কৰে তেনেতে চাওকচোন 1 লাখৰ ভিতৰত 70,000 চাকৰিহে লাভ কৰিব আৰু বাকী 30,000 চাকৰি ৰৈ থাকিব। এনেকুৱা হৈছে আমাৰ অসম। কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্ৰীক বা আমাৰ যিমানকেইটা ডিপাৰ্টমেণ্টৰ মুখ্য অধ্যায়ক আছে সেইটো কথা জানিব লাগিছিল যে এইটো ল'ৰা পাইছে চাৰ্টিফাইড কৰি সেই ল'ৰাজনক যিকোনো এটা পোষ্টত তাক দিয়ক আৰু বাকী পোষ্টক ৰাখি তাৰপিছত এটা ছেকেণ্ড কাট অফ দিব লাগিছিল বা ছেকেণ্ড এখন মেৰিট দিব লাগিছিল যে সেইকেইটা ল'ৰা তাত সোমাই যাওক। তেনেহ'লে নিবনুৱা যিখিনি সমস্যা আছিল সেই সমস্যাটো সমাধান হ'লেহেঁতেন। এনেকুৱা নহয় বাৰু, কি কৰিম আৰু। সেইখিনিয়ে কথা। যদি ভাল লাগে প্লিজ যিমান পাৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ মাজত। জয় অসম।